নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ইউটিউব চেনেল দেৱাংশী পুলকলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। চাই থাকিব আমাক। আজি বনাই আছোঁ পুৰি আৰু ৰাজমাহৰ তৰকা, কেৱল আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এফালে মই প্ৰেচাৰ কুকাৰৰ ৰাজমাহখিনি বহাই দিলোঁৱেই হুইচেল মাৰিব আৰু 4-5টামান। তাৰপিছত আৰু বাকী কি কি দিওঁ বাৰু, আৰু এতিয়া পুৰিৰ কাৰণে মই ধুনীয়াকৈ আটাখিনি মাৰি ৰাখিছোঁ, আৰু মছলাখিনিৰ কাৰণে কি কি লাগে মই লৈ লওঁ আৰু আপোনালোককো ভাবিছোঁ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত। তাকে চাওকচোন আজি কেনেকৈ কি কৰোঁ। একেবাৰে চিম্পুলকৈ বনাম, যিহেতু ৰাজমাহৰ তৰকা আৰু আমাৰ এখেতৰ মানে কি আলু নহ'লে নহয়েই। অকণমান আলু দি দিছোঁ আৰু, আলু নিদিলেও হয় তথাপিও আলু অলপ দি দিছোঁ। আৰু এয়া আটা মাৰি থৈছোঁ এইফালে, আৰু মছলাখিনি মই ৰেডি কৰি লওঁ আপোনালোকক ধুনীয়াকৈ দেখাইছোঁ, চাই থাকক। আৰু এইফালে মই তিয়াই থোৱা ৰাজমাহখিনি টুকি ল'লোঁ ধুনীয়াকৈ। তাৰপিছত এয়া প্ৰেচাৰ কুকাৰত বহাই দিছোঁ, দেখিছেনে, ডালচেনি, লং, ইলাচি আৰু অলপমান মই ইয়াতে নিমখ এড কৰি দিম। তাৰপিছত এনেকৈ 4-5টা হুইচেল দিয়াই দিম। এইফালে এয়া পিঁয়াজ গুচাই গুচাই কাটি আছিলোঁ আৰু ইমান চকুত ধৰে নহয়, চকুৰ পানী ওলাই যায়, তাকে কৈ আছিলোঁ চাগে, মই কি কৈ আছিলোঁ জানো। আৰু এইফালে এয়া বিলাহীকেইটা পেষ্ট কৰি লওঁ, সৰু সৰুকৈ কাটি ল'ম, তেতিয়া মানে সোনকালে পেষ্ট হ'ব, তো কৰি লওঁ। এইফালে মই লৈছোঁ ইলাচি 3টা, লং 3টা, তাৰপিছত সৰু এটুকুৰা ডালচেনি দিছোঁ, কাৰণ মই ৰাজমাহখিনি বইল কৰোঁতেতো দিয়ে লৈছিলোঁ মছলা। আৰু এইফালে শুকান জলকীয়া 2টা আৰু তেজপাত, তেজপাতটো লাগিবই। তাৰপিছত এইফালে ল'লোঁ জিৰা পাউডাৰ, হালধি, তাৰপিছত গৰম মছলা অলপ দিছোঁ দেই, বেছি দিয়া নাই। তাৰপিছত লাল মিৰ্চ দিছোঁ অলপ, তাৰপিছত ধনিয়া পাউডাৰ অলপ দিছোঁ, এইফালে হৈছে আদা নহৰু পেষ্ট, এইফালে হৈছে পিঁয়াজ 4-5টা সৰু সৰুকৈ কাটি লৈছোঁ, আৰু এইফালে হৈছে আপোনাৰ বিলাহীৰ পেষ্ট। আৰু এয়াই মই বনাম এতিয়া, চাই থাকক। এতিয়া এয়া গোটেইখিনি মই ৰেডি কৰি ল'লোঁ, এতিয়া বনাওঁ, কিন্তু চিটি মানে শেষ হোৱাই নাই, হাৱা আছে, চিটিটো গৈ থাক, তাৰপিছত বনাই আছোঁ। কেৰাহী গৰম হৈ আহিছে, এতিয়া দিম ঘৰত কাটি সৰিয়হৰ তেল। আৰু এইফালে চাওক, তেল গৰম হৈ অহাৰ লগে লগে দিলোঁ তেজপাত 2টা, তাৰপিছত শুকান জলকীয়া, লং, ইলাচি, ডালচেনি সকলোবোৰ দি দিলোঁ। আৰু ইয়াৰ পিছতে দি দিলোঁ পিঁয়াজখিনি, আৰু পিঁয়াজখিনি খুব ধুনীয়াকৈ ভাজি থাকিম ৰঙচুৱা ৰংটো নহালৈকে, চাই থাকোকচোন। আৰু লগতে দিলোঁ আদা নহৰু পেষ্টখিনি, দি লৈ পেলাই ভালকৈ ভাজি থাকিম। আৰু এইখিনি ভাজি থকাৰ পিছত ধুনীয়াকৈ বিলাহীৰ পেষ্টটো দি দিম, আৰু সেইখিনিও খুব ধুনীয়াকৈ ভাজি ল'ম। চাওকচোন কালাৰটো কি ধুনীয়া আহে। এয়া আৰু লগতে দি দিলোঁ নিমখ অলপ, সোৱাদ অনুযায়ী দিব নিমখটো। তাৰপিছত এইখিনি ভাজি থাকিম পানীটো শুকাই যোৱালৈকে। লগতে এই মছলা গোটেইখিনি এবাৰতে দি দিলোঁ, বাৰে বাৰে দি থকা নাই আৰু, কাৰণ প্লেটখন উলিয়াই থৈছিলোঁ। আৰু গোটেইখিনি খুব ধুনীয়াকৈ মিহলাই ভাজি দিম। এতিয়া গেছৰ ফ্লেমটো অলপ কমাই দি পেলাই কম জুইত ধুনীয়াকৈ মছলাখিনি কমি থাকিম। এফালে মছলা ভাজি থাকোঁ মানে, মানে তৰকাখন বনাই থাকোঁ মানে, এইফালে আকৌ ৰুটি বেলিবলৈ আছেই নহয়, পুৰি এয়া আনি লৈছোঁ, একেবাৰে পুৰিয়ে থাকোঁ মানে, বেলিয়ে থাকোঁ, পুৰিয়ে থাকোঁ, এই যে বেলিয়ে থাকোঁ বোলো। আৰু এইফালে লৈ আহিছোঁ একদম কিতাপ এখন, ইয়াতে মানে বেলি বেলি হৈ যাম আৰু, তেতিয়া একেবাৰতে বেলি হৈ যাব আৰু পুৰি হৈ যাব, নেকি কয়, সহজ হ'ব আৰু, সেইকাৰণে কৰি লওঁ। এইফালে চাওকচোন মছলাখিনি ভাজি হৈছে সি, আৰু এতিয়া কিবা এখন ৰাজমাহখিনি দি ধুনীয়াকৈ, এয়া দেখিছেনে, ধুনীয়াকৈ বাকি দিলোঁ এইখিনি মছলাখিনিত। আৰু এতিয়া খুব ধুনীয়াকৈ এইখিনি উতলিবলৈ দিম, আৰু আমাৰ ৰাজমাহৰ তৰকা হৈ যাব এতিয়া। এয়া হ'লে সেয়ে আৰু, অলপ বাকী আছে, আৰু অলপ উতলি পানীটো অলপ শুকাই যাওক, তাৰপিছত মই গেছ অফ কৰি দিম। এইফালে এয়া চিগি আনিলোঁ ধুনীয়া, মান ধুনীয়া ঘৰলৈ।
এফালে মোৰ ৰাজমাহৰ তৰকা হৈ গল দেখিছেনে কিমান ধুনীয়া লাগিছে আৰু এইফালে দেখিছেনে মই ৰুটি বেলি আছো আৰু বেলি একেবাৰে কিতাপখনত থৈ থৈ গৈছো তাৰ পিছত একেবাৰতে ভাজি লম মানে হে কাৰণে ফোনকালে হ'ব বুলি এটো প্ৰচেছ কৰিছো আপোনালোকে কৰিবছন ফোনকালে হ'ব তেতিয়া এবালে পুরি বনামলো পুরি ঘর তেলকে লইছো আ ধনু আহা আমার সোয়ালি আজি উৎপাত করি আছে আ কইছে এইফালে আমাৰ ধনুজনী আহিও একেবাৰে কুচত উঠি ল'লেহি তাইকো পিঠা বনাবলৈ লাগে আৰু যিকোনো মানে কিবা এটা বনাব ধৰিলে তাই আহি পেলাই কুচত উঠি ল'ব আৰু ক'ব মই বনাম চব কামতে তাইকহে কৰিবলৈ লাগে ইমান দুষ্ট হৈছে ছোৱালীজনী আৰু এইফালে মোৰ বনাই কোনাই হৈ গ'ল সকলোকে দিলোঁ এতিয়া মই খাবলৈ লৈছোঁ এইফালে পিঁয়াজ আচাৰ লৈ লৈছোঁ আমৰ আচাৰ সকলোকে খোৱাম অঁ ধুনু আৰু মই খাম এতিয়া দেই আমাৰ ধুনীয়া খাব এতিয়া দেই খোৱা বহি খাব পাৰিবা খাই লওঁ পিছত লগ পাইছোঁ একেবাৰে ভাত পানী বনাই ৰেডি হৈ গ'লোঁ মানে এতিয়া বাজিছে আঠটা 8:30 বাজিলহি আৰু ভাত পানী বনাই হৈ গ'ল ধুনুজনীকো ভাত খুৱাম আৰু অলপ দেৰিকৈ আৰু আমাৰতো আজিকালি দেৰিয়ে হয় ভাত খোৱা কাৰণ এওঁ আহি পায় 10:00 কেতিয়াবা 11:00 বাজে তেওঁলৈ ৰৈ থাকিব লাগে যিহেতু অকলে খাই বেয়া পাই ৰৈ থাকোঁ আৰু ধুনুজনীও তেতিয়ালৈ নুফুৱে তথাপিও ভাতকেইটা খুৱাই দিওঁ তাইক আজি ভিডিঅ'টো বাৰু ইমানটাই সামৰণি মাৰিছোঁ কেনেকুৱা পালে চাই জনাব নিশ্চয় আৰু ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু সকলো ভালে থাকক সুস্থ থাকক সকলোৱে মংগল হওক ধন্যবাদ